নিরপেক্ষা বিপিএফ প্রধান হাগ্রামা মহিলারী চৌবিশত হব নেকি বিপিএফর পঁচিশর অঙ্ক চৌবিশত পঁচিশর অঙ্কক লৈ বাট চাইছে নেকি হাগ্রামায় রাজ্য বিজেপি মিত্রজোটে প্রার্থী তালিকা ঘোষণা করার ঠিক পিছতে থমকি রয়েছে বিপিএফ প্রধান হাগ্রামা মহিলারী বিপিএফ প্রধান হাগ্রামা মহিলারিয়ে এখোজ আগুয়াই দুখোজ পিছুয়াইছে প্রার্থী তালিকা ঘোষণাক লৈ যদিওবা দলটোৱে প্রথমে কোকৰাঝাৰ আৰু দৰং উদালগুৰি দুই লোকসভা সমষ্টিতে নিজ প্রার্থী প্রক্ষেপৰ সিদ্ধান্ত কৰিছিল কিন্তু হঠাৎ যেন সলনি হব লৈছে বিপিএফৰ ৰাজনৈতিক স্থিতি কিয়নো চৌবিশতে পঁচিশৰ অংক কৰাৰ লক্ষ্য হাগ্রামা মহিলারী হয় দেশৰ লোকসভা নির্বাচনৰ ঠিক পিছতে আৰম্ভ হব 2025ৰ বিটিআৰৰ নির্বাচনী প্রস্তুতি বিটিআৰৰ নির্বাচনক লৈ বিপিএফ প্রধানৰ প্রথম আৰু শেষ অংশ বিটিআৰ প্রধান সেয়ে যদি চৌবিশত বিপিএফে বিজেপিক এৰি দিয়ে বিটিআৰৰ দুই আসন তেন্তে পঁচিশত বিটিআৰ নিৰ্বাচনত বিপিএফৰ চৰ্ত থাকিব হাগ্রামা হব বিটিআৰৰ প্রধান বৰ্তমান বিটিআৰ প্রধান প্রমোদ বড়োক দিল্লীলৈ পঠিয়াই বিটিআৰ প্রধানৰ আসনত বহিব বিচাৰে হাগ্রামায় পিছে বিজেপি মিত্রজোঁটৰ সৈতে আগবঢ়া নাই আলোচনা বিপিএফৰ নিজ দৰদাম বৃদ্ধি কৰিবলৈ আনকি দুদিন পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ সৈতে বৈঠকত মিলিত হৈছিল বিপিএফৰ দুই নেতা অংক এটাই কংগ্ৰেছৰ সৈতে হোৱা বৈঠকৰ পিছতে যাতে দাম বৃদ্ধি হয় বিপিএফৰ সেয়ে কংগ্ৰেছৰ সৈতে অনুষ্ঠিত বৈঠকৰ ফলাফল শূন্য বুলি মন্তব্য বিপিএফৰ বিধায়ক দুৰ্গা দাস বৰুৱাৰ কংগ্ৰেছ দলো তেনেকুৱা প্ৰস্তাৱ আগবঢ়োৱা নাই আৰু আমিতো প্ৰস্তাৱ আগবঢ়োৱাৰ প্ৰশ্নই নুঠে আৰু আমি সকলো বাধা নেওচি আমি এই দুটা সমষ্টিত নিৰ্বাচন খেলিম আৰু তেনেধৰণৰ আমাৰ কোনো আলোচনা হোৱা নাই আৰু ইণ্ডিয়া আমি কাৰো লগতে নাই আমি অকলে নিৰ্বাচন খেলিম সেয়ে এতিয়া কংগ্ৰেছৰ সৈতে বিপিএফৰ দুৱাৰ বন্ধ কৰাৰ পিছতে এতিয়া বাট মুকলি আছে মিত্ৰজোঁটৰ যিহেতু ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিপিএফৰ সৈতে আলোচনাত বহাৰ ইংগিত প্ৰদান কৰিছে তেনে সময়তে এতিয়া মিত্ৰজোঁটৰ আলোচনাৰ বাবে অধীৰ অপেক্ষাৰে বাট চাইছে বিপিএফ প্ৰধান হাগ্রামা মহিলাৰী বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট